নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত আমি অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কেইটামান সাধাৰণ জ্ঞানৰ অতি প্ৰয়োজনীয় প্ৰশ্নোত্তৰলৈ আহিছোঁ। গতিকে বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ উত্তৰটো হ'ব এ, ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি আছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী আছিল জৱাহৰলাল নেহৰু। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট এণ্ড অনলি ৱমেন প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম আৰু একমাত্ৰ মহিলা প্ৰধানমন্ত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, ভাৰতৰ প্ৰথম আৰু একমাত্ৰ মহিলা প্ৰধানমন্ত্ৰী আছিল ইন্দিৰা গান্ধী। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া, স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল? ইয়াৰ উত্তৰটো হ'ব ডি, স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিল লৰ্ড মাউণ্টবেটেন। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া, স্বাধীন ভাৰতৰ প্ৰথম ভাৰতীয় গভৰ্ণৰ জেনেৰেল কোন আছিল? ইয়াৰ উত্তৰটো হ'ব ডি, স্বাধীন ভাৰতৰ প্ৰথম ভাৰতীয় গভৰ্ণৰ জেনেৰেল আছিল চক্ৰৱৰ্তী ৰাজগোপালাচাৰী। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেন গভৰ্ণৰ, প্ৰথম ভাৰতীয় মহিলা ৰাজ্যপাল কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, প্ৰথম ভাৰতীয় মহিলা ৰাজ্যপাল আছিল সৰোজিনী নাইডু আৰু তেওঁ উত্তৰ প্ৰদেশৰ ৰাজ্যপাল হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অফ দ্য লোকসভা অফ ইণ্ডিয়া, ভাৰতৰ লোকসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, ভাৰতৰ লোকসভাৰ প্ৰথম অধ্যক্ষ আছিল গণেশ বাসুদেৱ মাৱলংকাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট চিফ ইলেকশ্যন কমিশনাৰ অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচন আয়ুক্ত কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচন আয়ুক্ত আছিল সুকুমাৰ সেন। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান জাজ টু বিকাম প্ৰেচিডেণ্ট অফ দ্য ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ, আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ অধ্যক্ষ হোৱা প্ৰথম ভাৰতীয় ন্যায়াধীশ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ অধ্যক্ষ হোৱা প্ৰথম ভাৰতীয় ন্যায়াধীশ আছিল ডক্টৰ নগেন্দ্ৰ সিং। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন ছিলেক্টেড ইন দ্য ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ, ভাৰতীয় আৰক্ষী সেৱাত নিৰ্বাচিত প্ৰথমগৰাকী মহিলা কোন আছিল? ইয়াৰ উত্তৰটো হ'ব এ, ভাৰতীয় আৰক্ষী সেৱাত নিৰ্বাচিত প্ৰথমগৰাকী মহিলা আছিল কিৰণ বেদী। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন প্ৰেচিডেণ্ট অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী আছিল এনি বেচান্ত। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ফৰেইনাৰ টু বি এৱাৰ্ডেড দ্য ভাৰতৰত্ন, ভাৰতৰত্নৰে সন্মানিত প্ৰথমজন বিদেশী নাগৰিক কোন আছিল? ইয়াৰ উত্তৰটো হ'ব এ, ভাৰতৰত্নৰে সন্মানিত প্ৰথমজন বিদেশী নাগৰিক আছিল খান আব্দুল গফৰ খান। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু এড্ৰেছ দ্য ইউনাইটেড নেশ্যনছ ইন হিন্দী, ৰাষ্ট্ৰসংঘত প্ৰথমবাৰৰ বাবে হিন্দীত ভাষণ দিয়া ব্যক্তিজন কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, ৰাষ্ট্ৰসংঘত প্ৰথমবাৰৰ বাবে হিন্দীত ভাষণ দিয়া ব্যক্তিজন আছিল অটল বিহাৰী বাজপেয়ী।
ইয়ার পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন দ্য নোবেল পিচ প্ৰাইজ, শান্তিৰ নোবেল বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় কোন আছিল? ইয়াৰ উত্তৰটো হ'ব এ, শান্তিৰ নোবেল বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় আছিল মাদাৰ টেৰেছা। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু উইন দ্য টাইটেল অফ মিছ ৱৰ্ল্ড, মিছ ৱৰ্ল্ডৰ সন্মান লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ উত্তৰটো হ'ব ডি, মিছ ৱৰ্ল্ডৰ সন্মান লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা আছিল ৰীতা ফাৰিয়া। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু উইন মিছ ইউনিভাৰ্ছ, মিছ ইউনিভাৰ্ছ বিজয়ী প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, মিছ ইউনিভাৰ্ছ বিজয়ী প্ৰথমগৰাকী ভাৰতীয় মহিলা আছিল সুস্মিতা সেন। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন জাষ্টিচ অফ দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম মহিলা ন্যায়াধীশ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম মহিলা ন্যায়াধীশ আছিল ফাতিমা বিবি। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট চিফ জাষ্টিচ অফ দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব ডি, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ আছিল হীৰালাল জে কানিয়া। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু ৰিচিভ দ্য জ্ঞানপীঠ এৱাৰ্ড, জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় ব্যক্তি কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় ব্যক্তি আছিল জি শংকৰ কুৰুপ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ উত্তৰটো হ'ব এ, ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি আছিল প্ৰতিভা দেৱী সিং পাটিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন স্পীকাৰ অফ দ্য লোকসভা অফ ইণ্ডিয়া, ভাৰতৰ প্ৰথমগৰাকী মহিলা লোকসভা অধ্যক্ষ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, ভাৰতৰ প্ৰথমগৰাকী মহিলা লোকসভা অধ্যক্ষ আছিল মীৰা কুমাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু ৰিচ দ্য চাউথ প'ল, দক্ষিণ মেৰুত উপনীত হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ উত্তৰটো হ'ব ডি, দক্ষিণ মেৰুত উপনীত হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা আছিল ৰীণা কৌশল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু বি এৱাৰ্ডেড দ্য জ্ঞানপীঠ এৱাৰ্ড, জ্ঞানপীঠ বঁটাৰে সন্মানিত প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ উত্তৰটো হ'ব ডি, জ্ঞানপীঠ বঁটাৰে সন্মানিত প্ৰথমগৰাকী ভাৰতীয় মহিলা আছিল আশাপূৰ্ণা দেৱী, আৰু তেওঁ 1976 চনত এই বঁটা লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন ক্লাইম্বাৰ টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট, মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা পৰ্বতাৰোহী কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা পৰ্বতাৰোহী আছিল বাসেন্দ্ৰী পাল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু ক্লাইম্ব মাউণ্ট এভাৰেষ্ট টুৱাইচ, দুবাৰকৈ মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমগৰাকী মহিলা কোন আছিল? ইয়াৰ উত্তৰটো হ'ব বি, দুবাৰকৈ মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথমগৰাকী মহিলা আছিল সন্তোষ যাদৱ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট চেয়াৰপাৰ্চন অফ দ্য নেশ্যনেল ওমেন্স কমিছন, ৰাষ্ট্ৰীয় মহিলা আয়োগৰ প্ৰথম অধ্যক্ষ কোন আছিল? ইয়াৰ উত্তৰটো হ'ব চি, ৰাষ্ট্ৰীয় মহিলা আয়োগৰ প্ৰথম অধ্যক্ষ আছিল জয়ন্তী পাটনায়ক। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ইন হুইচ ইয়াৰ ৱাজ দ্য ফাৰ্ষ্ট চেঞ্চাছ কণ্ডাক্টেড ইন ইণ্ডিয়া, কিমান চনত ভাৰতত প্ৰথম লোকপিয়ল কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব চি, 1872 চনত ভাৰতত প্ৰথম লোকপিয়ল কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ইন হুইচ ইয়াৰ ৱাজ দ্য ফাৰ্ষ্ট নিউক্লিয়াৰ টেষ্ট কণ্ডাক্টেড ইন ইণ্ডিয়া, কিমান চনত ভাৰতত প্ৰথমবাৰ পাৰমাণৱিক পৰীক্ষা কৰা হৈছিল?
ইয়ার উত্তরটো হব সি। 1974 চনের 18 মেত ভারতত প্রথমবারের বাবে পারমাণবিক পরীক্ষা করা হয়েছিল। ইয়ার পিছর প্রশ্নটা হল, হোয়ার ওয়াজ দ্য ফার্স্ট নিউক্লিয়ার টেস্ট কন্ডাক্টেড ইন ইন্ডিয়া? ভারতের কোট প্রথমবারের বাবে পারমাণবিক পরীক্ষা করা হয়েছিল? ইয়ার উত্তরটো হব বি, ভারতের রাজস্থানের পোখরণ নামের ঠাইত প্রথমবারের বাবে পারমাণবিক পরীক্ষা করা হয়েছিল।